নমস্কাৰ মোৰ চেনেল মাজনীজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাম অনিয়ন পৰঠা যেটো আপোনালোকে অতি সহজে ৰাতিপুৱা ব্ৰেকফাষ্টত বনাই খাব পাৰে মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে অনিয়ন পৰঠা বনাবৰ কাৰণে মই লৈছো 1.5 কাপ আটা নিমখ 1 টিস্পুন 1 টিস্পুন আজওয়াইন 1 টেবুলস্পুন তেল মই ৰিফাইন তেল লৈছো এতিয়া মই এইখিনি মঠি লম মই কুহুমীয়া গৰম পানী লৈছো মঠুতে আমাৰ আটা লাডুটো মঠা হৈ গৈছে এতিয়া এটো 10 মিনিটৰ কাৰণে এনেকৈ খোলাকে ৰাখি দিম পৰঠা ষ্টাফিংৰ কাৰণে মই লৈছো সৰু সৰুকে কাটা 1 কাপ পিয়াজ এক টেবুলস্পুন কেঁচা জলকীয়া সৰুকে কাটি লৈছো হাফ টিস্পুন ৰেড চিলি পাউডাৰ মই কাশ্মীৰী ৰেড চিলি পাউডাৰ লৈছো জিৰা ধনিয়া মিক্স 1 টেবুলস্পুন ধনিয়া লৈছো আৰু নিমখ আন্দাজ অনুসৰি এতিয়া মই এই ইনগ্ৰেডিয়েন্টছ খিনি ভালদৰে মিক্স কৰিম ইনগ্ৰেডিয়েন্টছ খিনি মিক্স কৰা হৈ গৈছে এতিয়া মই পৰঠাটো বেলি লম প্ৰথমে লাডু কৰি লম লাডুটোত মই ষ্টাফিং খিনি ভৰাম প্ৰথমে এনেদৰে কৰি লৈছো এতিয়া ইয়াত মই ষ্টাফিং খিনি ভৰাম এতিয়া বেলিম গেছত এখন তেৱা উঠাই দিছো
টেৱাখন গৰম হৈ গৈছে এতিয়া মই পৰঠাটো হেকি লম ইয়াত তেল দি দিম আমাৰ পৰঠাটো হৈ গৈছে আমাৰ অনিয়ন পৰঠা ৰেডি এই ৰেচিপি আৰু ভিডিও যদি আপোনালোকৰ ভাল লাগিছে তেতিয়া হলে লাইক কৰক শ্বেয়াৰ কৰক আৰু কমেন্ট কৰিবলৈ নাপাহৰিব